আহে যে এইজনী যাব আৰু বেছি দিন নাই মানে ৰিলচ বনালে যে মানে কি পলুৱাই যাব এইটো কিবা কথা নেকি এইটোতো কথা নহয় ৰিলচ নবনোৱা পলাই পলাই গৈ আছে বা আহি আছে কাম কৰি আছে ভাবি চালে মইতো একো বেয়া কৰা নাই ন চাদৰ মেখেলা দেখি পাবয়ে মানে মই কি কৰিম এইটো ভালকে বনালে দেখোন মানুহ নাচায়েই আৰু মোৰ একো হেৰিও নাই টেলেণ্ট নাই মই নিজে কওঁ মোৰ টেলেণ্ট নাই মই লেটিনিয়ে কৰো ইমান বেছি নাই কিন্তু বহুত টেলেণ্ট থকা মই চাইছো সিহঁতৰ ভিডিঅ'ত ফলোৱাৰ ভিউজ নাই

অন্য এটি নিউ ইণ্টাৰভিউ লয় চ' সেইফালে চাব শেষতে জনাব নাপাহৰিব যে আপোনালোকৰ কেনে লাগে সদায় এগৰাকী এগৰাকী নতুন নতুন অতিথি লৈ আহিছোঁ আজিও তাৰে ব্যতিক্ৰম নহয় আৰু আজিৰ অতিথিগৰাকী হৈছে আমাৰ ছ'চিয়েল মিডিয়া বহুত বেছি ভাইৰেল এগৰাকী জনপ্ৰিয় ৰিল ষ্টাৰ বুলি ক'লেও ভুল নহয় ৰিল ষ্টাৰ এগৰাকী অতিথি লৈ আহিছোঁ আৰু আপোনালোকে সকলোৱে দেখি চিনিয়ে পাইছে বহুত বেছি তেওঁৰ জনপ্ৰিয় বহুত বেছি তেওঁৰ ভিডিঅ'সমূহ ৰাইজে ইতিমধ্যে আঁকোৱালি লৈছে আৰু ইয়াৰ ওপৰত আমি কথা পাতিম আজি ফেচবুক আৰু ইনষ্টা ইউটিউবৰ বিষয়ে অলপ কথা পাতিম তেওঁৰ বিষয়ে অলপ জানিব বিচাৰিম চ' এয়া হৈছে তৃষ্ণামণি দাস নমস্কাৰ সকলোকে তোমাক স্বাগতম জনাইছোঁ আমাৰ চিফুংখুৰীয়া যাত্ৰালৈ হয় ভয় খাব নালাগে আৰু তাই আজিয়ে একদম পূৰা মই নাৰ্ভাছ হৈ আছো একদম নাৰ্ভাছ হ'ব নালাগে নিজৰ বাৰ দৰে কথা পাতিবা এইটো ইণ্টাৰভিউ নহয় আমি জাষ্ট কথা পাতিব হয় নহয় হয় চ' তুমি বাৰ লগত যেনেকৈ কথা পাতা তেনেকৈ মোৰ মই বা যিহেতু বাৰ দৰে কথা পাতিবা একো নাই একদম একো ভয় খাব নালাগে আৰু চাই আহি একদম পূৰা গপ গপলৈকে কিবা কিবি খাই লৈ প্লেটে মই কি সোধো কি নুসুধো এনা ভাৱ আহ টোপনি আহি গৈছে কিন্তু একো নাই টোপনি মাৰিলে নহব নহয় হয় লাগিব আমি যিহেতু ধুনীয়া এগৰাকী ভবা নাছিলো তুমি আহিবা বুলি থেংক ইউ আৰু নহয় আচলতে তুমিতো ছ'চিয়েল মিডিয়াত কাম কৰি আছা কিন্তু ইউটিউবৰ থ্ৰুৱেদিও তোমাক আমাৰ চেনেলত অনাটো অতি প্ৰয়োজন আৰু কিছুমান কথা আছে সেইখিনি কথা জনাতো বেছি প্ৰয়োজন যিহেতু তোমালোকে লিপচিং মিলাই পেলাই তোমালোকে ৰিলছ বনোৱা কথাখিনিতো নোকোৱা বেছি হয় নাই গতিকে সেই কথাখিনি কেনেকুৱা কি কি থাকে এগৰাকী ৰিলছ ৰিলছৰ মানে আঁৰত গোটেইখিনি কথা আমি হয়তো জানিবলগীয়া থাকে তোমালোকৰ পৰা সেইকাৰণে আহিছো আৰু সদায় ওলাব লাগে এনেকে দিব লাগে কিছুমান কথা থাকি যায় পাতিব এতিয়া গতিকে মই খাই বৈ লৈ পেলাই এতিয়া কৃষ্ণাৰ লগত ধুনীয়াকে কথা পাতিম আৰু কৃষ্ণা এগৰাকী খুব মৰম লগা ধুনীয়া চল্লিছতো আপোনালোকে দেখিছে কৃষ্ণ প্ৰথম কোৱা তোমাৰ খবৰ কেনেকুৱা মোৰ খবৰ ভাল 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 কৃষ্ণ খুব হাঁহি থকা এগৰাকী ছোৱালী আৰু কৃষ্ণৰ ঘৰ ক'ত আৰু ঘৰত কোন কোন আছে মোৰ মাৰ ঘৰ হৈছে ৰঙিয়া কেন্দুকুনা আৰু হাজবেণ্ডৰ ঘৰ হৈছে শুৱালকুছি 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 আৰু বৰ্তমান আমি হাজবেণ্ডৰ কৰ্মসূত্ৰে গুৱাহাটীত থাকো সেয়া আৰু কমেণ্ট কৰে কিন্তু কমেণ্টৰ পিছত যাম যে এগৰাকী মানুহক ভপকৈ কমেণ্ট কৰি দিয়ে তাৰ আঁৰৰ কিছুমান বস্তু নজনাকৈ ব্যক্তিগত কিছুমান কথা নজনাকে কিন্তু কমেণ্ট কৰিব লাগে নে নালাগে তাৰ বিষয়ে আমি পাতিম মই যিহেতু কৃষ্ণাক শুনিছোঁ তাই বহুত এডুকেটেড ছোৱালী হয় আৰু এনে সাধাৰণকৈ মানে এনেকুৱা থকা ছোৱালী নহয় আপোনালোকে ভপকৈ মানুহক এটা জাষ্ট কৰি দিয়ক ভবকৈ কিবা এটা কথা কৈ দিয়ে আৰু আঁৰত কি কি থাকে সেইখিনি আপোনালোকে কেতিয়াও উপলব্ধি নকৰে বা নাচায় কিন্তু আজি সেয়া পাতিম মই শুনিছোঁ তুমি খুব এডুকেটেড ছোৱালী আৰু খুব সুখ নহয় বাৰু আৰু মৰমীয়াল মৰমীয়াল আৰু ধুনীয়াটো মই দেখিছোঁ বাকীখিনি মই এতিয়া পাতিম তুমি স্কুল শিক্ষা গ্ৰহণ ক'ত কৰিছা শিক্ষা মোৰ প্ৰাথমিক বিদ্যালয় চৰকাৰী স্কুল এখনৰ পৰা কৰিলো তাৰপিছত মানে মেট্ৰিক পাছ কৰিলো জৱাহৰলাল নেহৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰাই তাৰপিছত আকৌ হায়াৰ ছেকেণ্ডাৰী কৰিলো পুবৰি কণীহা উচ্চৰ মাধ্যমিক বিদ্যালয় আৰু গ্ৰেজুৱেশ্যন কৰিলো মই পূব কামৰূপ কলেজ বা এটা চাৰিআলি মাষ্টাৰ্ছত লৈছিলো কিন্তু কমপ্লিট নহল আৰু বিয়া হলো ফাৰ্ষ্ট ছেমিষ্টাৰ দিয়ে সেয়া আৰু বিয়া আহি গল মানে হয় হয় বিয়া হৈছে নে লগ সেইটো কথা নহয় মানে কিছুমান থাকে ন নিজৰ নিজৰ তেওঁ ভাবিলে আৰু এইখিনি লৈ আৰু হব তথাপিও মোক কৈছে বিয়াৰ পিছত পঢ়াৰ কথা কিন্তু আমি গোলাঘাটত গলো তাত যোৱাৰ পৰা আৰু মানে পঢ়াটো সামৰিব লগা হল আৰু আছেনে পৰিকল্পনা মন আছেনে পঢ়ি এতিয়া ভাবিছো মই বি এড কৰিম বুলি চাওক কি হয় চাওক কি হয় এইটো গম নাপাও আৰু পিছত লৰাটো অকমান ডাঙৰ হৈ ল পঢ়াটো বয়স নাথাকে নাথাকে এতিয়া কি হয় সেইটো গম নাপাও পিছত কিন্তু মানে ভাবি আছো আৰু মই কিবা এটা কৰিম বুলি কৰা তুমি যিহেতু ইমান বেছি এক্টিভ আৰু ইনষ্টাত বহুত বেছি ভাইৰেল চনষ্টাৰ বিষয়ে সুধিম মই তোমাক হয় প্ৰথম কথা ইনষ্টাত ভাইৰেল হব হলে কি কৰিব লাগে মোক সেইটো লাগে ময়ো হব মন গৈছে বিশ্বাস কৰিব মই কোনো ইনষ্টাত মই ভিডিঅ' বনাম বুলি মই ভবাই নাছিলো কেনেকে যোৱা বছৰ জুলাই মাহত মই এনে প্ৰথমতে লৰাটোৰ ভিডিঅ' বিলাক খোজ কঢ়া বা কিবা কিবি এইবিলাক ভাল লাগে তেনেকে মই দিছিলো বা দুই এখন ফটো মই গান লগাই পেলাই ভিডিঅ' হিচাপত দিছিলো সেই তাৰপিছত মই এটা মোবাইলত এনেকে মানে গানটো বজাই লওঁ আৰু এটা তেনেকে শ্বুট কৰোট কৰি যে মই কেনেকে ৰিলছ বনাই বিশ্বাস কৰিব মই এইটো নাজানো আৰু ভিউাৰ্ছ খিনি চালে গম পাব মোৰ ভিডিঅ' বিলাক প্ৰায় ৰেকৰ্ডিং ভিডিঅ' সেই ৰেকৰ্ডিং ভিডিঅ' ভাইৰেল হৈ গল দুটা আৰু ফেনৰ বতাহত মানে চাদৰখন উৰি গৈছিল অকণমান নাইতো জাষ্ট দেখি পাইছিলে সেইটো ভিডিঅ' মানে

তাৰপিছত লাহে লাহে এনেকে ভিডিঅ' চাই চাই কেনেকে ৰিলছ বনাই তেনেকে শিকিলো শিকি এতিয়া এয়া আৰু প্ৰথম ভাইৰেল তেনেকুৱা

এইবিলাক কৈ পেলাই কিবা কিবি কয় আৰু তেতিয়া ভাবিলো যে মইতো ইচ্ছা কৰি ওলোৱাই নাই জাষ্ট অকণমান আৰু ভালকে ভাবিলো যে ভালকে বনালে দেখোন মানুহ নাচায়েই আৰু মোৰ একো হেৰিও নাই টেলেণ্ট নাই মই নিজে কওঁ মোৰ টেলেণ্ট নাই মই লিপ্টিঙে কৰো ইমান বেছি নাই কিন্তু বহুত টেলেণ্ট থকা মই চাইছো সিহঁতৰ ভিডিঅ'ত ফলোৱাৰ নাই বা ভিউজ নাই

সেয়াই আৰু সেইখিনি সময়ত বহুত বেয়া লাগিছিলে কৈছে মানে নিজে বহুত ভাঙি গৈছিলো ইমানটো মই বেয়াও নহয় সি যিমান কব বিচাৰিছে তাৰপিছত ভাবিলো যে নাই মানুহটো এনেকেহে চাব বিচাৰে তেতিয়া নিজে ইচ্ছা কৰি তেনেকুৱাকে বনাও সেয়া আৰু আচলতে মানুহে দৰ্শকৰ আৰু যোৱা আঁকোৱালি লোৱা দৰ্শকে তেনেকেহে মানুহ বনাব

কয় আৰু ট্ৰেণ্ডত চলি আছে যোনে যেনেকে চলি আছে তেনেকে বনাব আৰু বিশ্বাস আছে মোৰ তাইৰ ওপৰত সেই আৰু আৰু কেতিয়াবা ৰিলচ নবনাব বুলি কেতিয়াবা কে কয়নে হয় কেতিয়াবা কয় নালাগে চাদৰ মেখেলা পিন্ধিলে পেটটো দেখি পাবয়ে মানে মোৰ পেটটো ডাঙৰ মই কি কৰিম এতিয়া আৰু নহয় শকত হলেও মানুহক কব শকত বুলি পথালি কোমোৰা ক্ষীণ হলেও কব জেং বুলি কি তাৰ মানে মানুহ হব কি হব কি হব কি সেয়া পঠালি কোমোৰা কিবা অ কিন্তু প্ৰথমে কিনি থাকোতেও কৈছিলে যে বতাহে উৰুৱাই নিব গাড়ী সঁচাকে আৰু এতিয়া মই কথা আমি লোৱাৰ সময়ত মানুহ আমি যেনেকে ভালকে কথা কব কাৰ মন নাযায় চবৰে মন যায় কিন্তু মানে কব খুজিলেও কব নোৱাৰো তুমিতো ভালকে কয় ন দেখিবা একদম ভাষাৰ এটা সুৰ থাকে কিছুমানে লিখিত কয় কিছুমানে কথিত কয় অলপ কথিত হয় কিন্তু কথিত হলেও শুনি ভাল লাগে হয় হয় সেইটো লগত একো কথা নাই হয় এতিয়া আহো এই যে ভাইৰেল হৈ যায় জেমছ তাত ভাইৰেল হৈ যোৱাৰ পিছত কিছুমান পৰিস্থিতি মানুহে বাহাদৰি দেখাই দিয়া মই প্ৰায় দেখিছো কিন্তু সেই ক্ষেত্ৰত তোমালোক অলপ ব্যতিক্ৰম নাই নাই কি কবা সেই ক্ষেত্ৰত ব্যতিক্ৰম কিয় কিছুমানে ভাল কাম কৰি ভাইৰেল হয় আৰু কিছুমানে বেয়া কাম কৰি ভাইৰেল হয় এতিয়া মই যিটো কৈছো সেইটো মই ভাল কাম কৰা নাই সেইটো মই নিজে জানো সেইটো মই নিজে জানো সেইটো ভাইৰেল হোৱা বুলি যে মানে মানুহ যেন বেলেগ হৈ যাব লাগে সেইটো কথা নহয় যোন যেনেকুৱা স্থানত থাকে তেনেকে থাকিব লাগে কোনোবা যে ডাঙৰ মানুহ হৈ গলে যে আগৰ পুৰণা হেৰিবিলাক পাহৰিব লাগে এইটো কথা নহয় আৰু তুমি নিজকে কলা যে কিয় ভাল কাম কৰা বুলি নহয় মোৰতো টেলেণ্ট একো নাই মই ডান্স কয় যে ডান্স কৰিব মানে শিকিব দিয়ে মই নাজানো আগতে বিশ্বাস কৰিব মইতো কোনোদিন ষ্টেজত উঠিয়ে নাপালোঁ আৰু মই ভবাও নাই যে ইনষ্টাত মই ইমান বেছি ভাইৰেল হৈ যাম বা ফেচবুকত মোক মানুহে ইমান বেছিকৈ চাব কিন্তু মানুহে চোৱাৰ কাৰণেহে মই লিপচিন কৰিব ললোঁ ন সেয়া আৰু এটা কথা মই জানিব বিচাৰোঁ তৃষ্ণা যিহেতু খুব বেছি এতিয়া ট্ৰেণ্ডত আছে যে খুব বিতৰ্ক কৰে আমাৰ মহিলাখিনিক লৈ পেলাই হয় হয় বোৱাৰীখিনিক লৈ পেলাই হয় টাৰ্গেট হৈ পৰিছো আমি যে বহুত বেছি বেয়া বেয়াকে আছিল শব্দ কয় হয় হয় তো তুমি সেই ক্ষেত্ৰত কি কবা এই ক্ষেত্ৰত মই এইটোৱে কওঁ যে মানুহক ভালকে কৈও মানে হেৰি কৰিব পাৰি বেয়াকে কলে তেতিয়া আৰু বেছিহে বেয়া লাগে ন কিয় এনেকে কলে ভালকেওতো সেই কথাটো ভালকে কব পাৰে তেতিয়া ভালকে কলে তেতিয়া শুনি ভাল লাগে ন এইটো কাম আৰু নেক্সট টাইম নকৰো যে মানে বেয়া বেয়া কাম ভালকে বুজাই পেলাই কৈছে কিন্তু যদি কমেণ্টত আৰু বেছি উগ্ৰ হৈ যায় তেতিয়া নিজকে আৰু বেছি বেয়া কৰিব মন যায় সেয়াই আৰু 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 এনেকুৱা হৈছে কাৰোবাৰ লগত কিবা পলাই যোৱা নকৰিলে গাত লগাই দিয়ে মানে কিছুমানে সেই কৰে কিন্তু সেই কামটো কেনেকে নকৰাবোৰ লাগি যায় চবকে সাঙুৰি লয় মানে চব এ চবকে বেয়া বুলি ভাবি লয় তুমি এই ক্ষেত্ৰত অলপ কি কবা আমাৰ যিখিনি ৰজ কৰে যিখিনি বেয়া কমেণ্ট কৰে তেওঁলোকক কি সজাগ হোৱাটো বিচাৰিবা এইটোয়ে সজাগ হোৱাটো বিচাৰো যে কমেণ্টত বহুতেও ভালকে আছে সেয়াই আৰু ৰিলচ বনালে যে মানুহ এজনী বেয়া হব সেইটো নহয় মানুহৰ কেৰেক্টাৰটো কেনেকুৱা সেইটো ফাৰ্ষ্ট জানি লব লাগে ন সেয়াই আৰু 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 এটা কথা এইখিনি পলাই যোৱা বুলি কথা যিহেতু ওলাইছে হয় ফূৰ্তিত বা ৰহস্যত বা ৰিলচ বনাই পলাও বুলি কোনো পলাই নাই কিছুমানৰ হয়তো পাৰ্চনেলিছ হাজবেণ্ডৰ লগত হব পাৰে সেয়া আৰু এডজাষ্ট নহলে যেতিয়া মনৰে মিল নাথাকিব সেয়াই আৰু ইচ্ছা কৰি সংসাৰ এখন কৰিম বুলিয়ে ন ইচ্ছা কৰি ভাঙি পেলাই বেলেগৰ লগত সংসাৰ কৰিব নিবিচাৰে সেয়াই আৰু কিন্তু এগৰাকী এৰ লগতে মানে দহগৰাকী সাঙুৰ খাই যায় নালাগে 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 আৰু ৰজ ৰজাই বহুত ওলাইছে আজি এতিয়াৰ দিনত বিশেষকৈ কিন্তু ৰোষ্টাৰবোৰে তোমালোকৰ মনিটাইজ হৈছে নে পইচা আছে নে মই নাজানো ৰোষ্টাৰসকলৰ কিন্তু তোমালোকক লৈ পেলাই ৰোষ্টাৰসকলে খাই আছে খাই আছে হয় হয় গম পাওঁ এইটো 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 ক্ষেত্ৰত এইটো ক্ষেত্ৰত ইয়াকে কব বিচাৰো যে ৰোষ্টাৰ বিলাকে যদি বেয়া ভিডিঅ' বনাই সেইবোৰ আৰু দেখাই পেলাই আৰু বেছি পাব্লিচিটি কৰি আছে সেইটো দেখাব নালাগে সেইবোৰ দেখাওক বেয়া বিলাক যিমানে দেখাব আৰু বেছি কোনোবা এজনে যদি দেখাও নাছিল সেই ৰসটো চাই পেলাই আৰু যাব চাব কাৰণে হুঁচৰি পেলাই ৰফাইলটো চাওচোন প্ৰফাইলটো আৰু কি ভিডিঅ' বনাই সেয়া আৰু ভাল হোৱাটো বিচাৰো ভাল ভিডিঅ' বনাওক ৰস তাৰে আৰু ৰস কৰিলে ভালকে অকণমান ৰছ কৰিব লাগে ৰ সীমা চেৰা কৰিব নালাগে আৰু তোমালোকে যিখিনি চাদৰ মেখেলা পিন্ধিলে হেঁচা ঠেলা লগাই ভাল ভাল ভাৱত চালে চব ভাল আৰু যদি পেট নোলোৱাকে কোনোবাই বেয়াকে চাই সেইটো পেট নোলালেও বেয়াই সেইটো চোৱাৰ লগত ডিপেণ্ড কৰিব ন তেওঁলোকৰ কিন্তু বহুত ইনকাম হৈছে তেওঁলোকে বহুত আৰাম হৈছে তোমালোকৰো হোৱা নাই তেনেকে হয় হয়

নিজৰ মনত ভাল লাগে এতিয়া বাচ্ছাটোৱে শুৱে শোৱাৰ পিছত কিনো নিজকে কাৰ মন নাযায় সেয়াই মানুহৰ টাইম কেনেকে হয় লোকৰ ইমান বেয়া হেৰি খুচৰি থাকিব ন তাকে ভাবো ইমান বেয়া বেয়া কমেণ্ট আৰু কিছুমানতো থাকে একাউণ্ট চিনাকি হৈ যায় মানে ভাল ভিডিঅ' দিলেও সি বেয়া কমেণ্ট কৰিব আহিব তেনেকুৱা আৰু আৰু সেইবিলাক চাও বেলেগ বেলেগ একাউণ্টত গৈ সেইটোৱে কমেণ্ট দিব আৰু এটাৰে কমেণ্ট দিব আকৌ তাৰমানে সিহঁতৰ মানসিকতাই শেষ বেছিভাগ ভাল একাউণ্টেও দিয়ে আৰু কিছুমান ফেক একাউণ্টেও দিয়ে ভাল একাউণ্টে মানে কিয় দিব দিয়ে তেতিয়া সিহঁতৰ আৰু মানে গৈ পেলাই আৰু মইতো আজিকালি কিছুমান কমেণ্ট ডিলেট কৰি দিওঁ আগতে হেৰি কৰা নাছিলো আৰু আগতে কমেণ্টৰ ৰিপ্লাই বেছি কৰিছিলো আজিকালি সিমান কমেণ্টৰ ৰিপ্লাই নকৰো কেতিয়াবা যদি বেছি মন বেয়া লাগে নাচাৱে কমেণ্ট বিলাক যোনে যি দিয়ে দি থাকক আৰু সেইটো গম নাপাও হাজবেণ্ডে চাই নে নাচায় সেইটো আজিলৈকে মই শুনা নাই নাই কোৱা খালি কয় আৰু ভালকে বনাবা জানো মানুহে ভালকে কয় সেয়ে আৰু তোমালোকৰ শহুৰৰ ঘৰত কোন কোন আছে মোৰ শহুৰৰ ঘৰত মা দেউতা দাদা বা আছিলে দুজনী বা দুজনী বিয়া দিলো আৰু পেহী আছে ঘৰৰ ফালৰ পৰা তোমাৰ মই আজিলৈকে শুনা নাই শহুৰৰ ঘৰৰ পৰাই সেইটোও গম নাপাওঁ আৰু তাত থাকি তেনেকে ৰিলছ বনোৱাও নাই

মাটো ঘৰৰ ফালৰ পৰা আই দাদাৰ মানে একদমেই বেয়া লৈছো তাৰ মতে এইবোৰ কৰিব নালাগে আৰু দেউতাই ইমান নাজানে দাদাৰ ফালৰ পৰা নাই আৰু মাও নাজানে ফেচবুক ইনষ্টা এইবিলাক নাই খালি ইউটিউবত মিষ্টাৰ ৰাজাই ৰোষ্ট কৰোতে সেইটো ভিডিঅ' চাইছিলে আৰু তেতিয়া কৈছিলে আৰু কিহৰ কাৰণে ৰোষ্ট কৰিছে কি কথা তেতিয়াতো ছাগলীৰে হেৰিটো দেখিছিলে ন একো বুজি পোৱা নাই কিন্তু দাদাই কয় আৰু ভিডিঅ' বনাব নালাগে সেয়াই আৰু আপত্তি আছে আপত্তি আছে আৰু আপত্তি কাৰ কাৰ আছে বেলেগ তোমাৰ ফ্ৰেণ্ড চাৰ্কেল চুবুৰীয়াৰ লগতো মোৰ ইমান হেৰি নাই জাষ্ট গাঁৱত গলে মাত বোল দিওঁ আৰু সেয়া আৰু ইমান বেছি ক্ল'জ নহয় মই যদি ঘৰত মোৰ কাৰণে কথা শুনিছে সেইটো মই গম নাপাওঁ কিন্তু সেয়া আৰু অকল ইনষ্টাতে তুমি আছা নে ইউটিউবতো আছা ইউটিউবত মই ৰিচেণ্ট এটা খুলিছো নাই মই ভিডিঅ' দিয়াই নাই মানে ইনষ্টাৰ পৰা ডাউনলোড কৰিছো কৃষ্ণামণি দাস বুলি আছে আপোনাৰ চেনেলৰ যোগেদি সকলোকে সৰু সৰু পেলাই ভাবিছো ভাবিছো আৰু এতিয়া তোমাৰ ফেভৰেট ৰীল যিহেতু তুমি ৰিল ৰিলচত খুব এক্টিভ থকা ইনষ্টাত ফেভৰেট ৰিলচ কোন কাৰ হয় বেছি তাক ভাল লাগে তোমাৰ ইনষ্টাত মোৰ ভালতো লাগে চবকে ভাল লাগে মানে মই যে ফল কৰিলে ফলো নকৰো কিছুমান কিন্তু গীতাশ্ৰীৰ লগত মই ভিডিঅ' বনালে মানে মানুহে কয় আৰু একে পুখুৰীৰে মাছ বুলি সেয়াই আৰু অ তেতিয়া বেয়া লাগে আৰু এইবিলাক কলে সেয়াই আৰু তাইতো টেলেণ্ট আছে নেকু অ একে পুখুৰীৰ মাছ মানে কি কব বিচাৰে মোক বুজি নাপাওঁ সেইদিনাখন মোকো কৈছে অ বুজি নাপাও কিয় বা তেনেকে কয় কি ভাবি পেলাই কয় একে পুখুৰীৰ মাছ হাজবেণ্ডে কি খুৱাব নোৱাৰে নেকি সেইটো বাৰু নাই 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 মই এতিয়ালৈ খোৱা নাই কিবা একাউণ্টত সোমাইছে কিন্তু হেৰি হোৱা নাই আৰু ইনষ্টাতে সোমাইছে মোৰ তেনেকে আৰু এতিয়া বিশ্বাসে আৰু এতিয়া ফেচবুকত যিহেতু তুমি বহুত বেছি ভাইৰেল হৈছে আৰু এটা হয় তোমাৰ বহুত মিলিয়ন থ্ৰী সেই ক্ষেত্ৰত তোমাৰ অনুভৱ কেনেকুৱা এটা নহয় দুটাই হৈছে মিলিয়ন কেনেকুৱা অনুভৱ ভাল লাগে ৰাইজে যেতিয়া মানে আঁকোৱালি লয় ভিডিঅ'বিলাক তেতিয়া মানে ভিউজটো পালে ভাল লাগে আৰু কমেণ্ট যি নহওক কমেণ্ট যি নহওক ভালেই হওক বা বেয়াই হওক আৰু এতিয়া আমাৰ যিহেতু আমি বোৱাৰী হয় আৰু বোৱাৰীসকলৰ ওপৰতে যিহেতু ট্ৰেইন চলি আছে আমাৰ এতিয়া বোৱাৰী ট্ৰেইন চলি আছে ট্ৰেণ্ডত আছো বুলি কয় আমি হয় বোৱাৰী খিনিক এটা সংশোধন কৰিবৰ কাৰণে বা শুধৰাবৰ কাৰণে আমাৰ বোৱাৰীসকলক কি কবা মানে আমি আমি কি শুধৰাব পাৰো নিজকে কিবা আছে নেকি তেনেকুৱা তোমাৰ চকু শুধৰাব পৰাটোনো কি আৰু এইটো নিজৰ নিজৰ লগত হেৰি কথা ন নিজে ভালকে থাকিলে মানে চব ভাল যদি নিজে আমি বেয়া হব বিচাৰো ন তেতিয়াতো চব বেয়া মোৰ তাতে কেতিয়াবা বেয়া আহে আৰু চব যে বেয়া ভিডিঅ'ত বেয়া কমেণ্ট আহে এইটোও নহয় দুই এটা ভিডিঅত ভালো আহে ভালকেও কয় ভালকে কোৱাখিনি একদম মানে বহুত বহুত ভাল লাগে আৰু বেয়াকে কোৱাখিনিতো বেয়াকে কৰে সিহঁতি মানে গৈ পেলাই প্ৰত্যেক ভিডিঅ'তে বেয়াকে কয় সেয়াই আৰু ফেচবুকত অহাৰ পিছত একেবাৰে পাহৰিব নোৱাৰা বেয়া কিবা অভিজ্ঞতা আছে নেকি তোমাৰ শ্বেয়াৰ কৰিব পৰা যদি মোৰ তেনেকে বেয়া অভিজ্ঞতা বুলিবলৈ আজিলৈ নাই বাৰু ইমান বেয়া নাই আৰু যিখিনি ৰোষ্ট কৰে এইখিনিতো তেতিয়া বেয়া লাগে আৰু ৰ'ষ্ট কৰিলে সেয়া ৰোষ্ট কৰিলে তোমালোকৰ এটা লাভ হয় কি জানা তেতিয়া পাব্লিচিটি হয় ন আৰু বেছি মানুহে মানে চাব বিচাৰে ন আৰু কি তোমাক চাইছিলে সিনে বেছিকে নাই নাই মোৰ ৰ'জ ভিডিঅ' বিলাকত এই মোৰ ডাইৰেক্ট ভিডিঅ' বিলাকত বেছি থাকে সেয়াই আৰু মিষ্টাৰিউজ বেছি আছিলে বা ভিউজ বেছিকে বঢ়াব হলে কিবা ট্ৰিক আছে নেকি সেইটোতো মই মইতো যিহেতু পেটটো দেখাই পেলাই ভাইৰেল হব বুলি কৈছে আৰু বেলেগ মোৰ হেৰি নাই মই সেইটোৱে বুলিয়ে কৈছো আৰু বেলেগ ন কি কম দেখা নাপাওঁ দেখাব নালাগে নালাগে যি কৰিছো সেইটো বেলেগে কৰিব নালাগে সেইটো মই মোৰ নিজৰ ক্ষেত্ৰতহে কৈছো আৰু মই নিজৰ ক্ষেত্ৰত প্ৰমাণ পাইছো কাৰণ যিটো ভিডিঅ'ত পেট দেখি নাপায় ন সেইটো ভিডিঅ'ত ভিউজ নাহে যিটো ভিডিঅ'ত পেটটো দেখি পাব সেইটো ভিডিঅ'তহে ভিউজ বেছি পায় বেছিকে আহে মানে তুমি এইটো কব খুজা যে অকমানকে কিবা যদি বেয়া নিচিনাকে যদি কিবা দেখাব বিচাৰো তেতিয়াহে বেছি ভিউজ আহে ভাল হলে মানে নহয় কিন্তু চব ক্ষেত্ৰতে এইটো হয় কিয় ভাল বহুত আছে সেইবিলাক নাচায় সিহঁতৰ চাইছো ফলোৱা বেছি নাথাকে কিন্তু আৰু যিবিলাকে মানে অকমান কিবা হেৰি কৰিব আহে সেইবিলাকক আমি ভাল ভাল পজিটিভ কমেণ্ট কি কি কওঁ সদায় যি ভিডিঅ' নিদিওঁ সিহঁতে ভালকে কয় তেতিয়া সিহঁতক মই ভাল লাগে মোৰ মানে মোৰ হাঁহিটো ভাল লাগে মই যি নহওক মোৰ পেটটো ওলালেও মোক কয় আৰু যে তোমাক ভাল লাগিছে আজি সেয়াই আৰু সঁচাকে তুমি ধুনীয়া ভাল লগাইছো ধুনীয়া নহয় অকল তুমি পঢ়া শুনাই কৰিছা আৰু বেলেগ একো মানে একো মানে বাহিৰা একো নাই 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 ইমান একো নকৰা ছোৱালীজনী আহি পেলাই ইমান ধুনীয়াকে ইনষ্টাত চলাই আছা নিজে মই ভাবো এতিয়া মই এইখন জগততো মোক কেনেকে আহি গলো মই নিজে বুজি নাপালো ন কেনেকে মোৰ ইমান সেইখিনিক লৈয়ে মই যথেষ্ট লৈয়ে আৰু ইয়াতকে বেছি ভগৱানে সেইটো কি কৰে পিছক মই গম নাপাও কিন্তু এইখিনিক লৈয়ে মই যথেষ্ট খিনি সুখী আৰু ভাল লাগে আৰু মানুহ যে এতিয়া ৰাস্তা দি কলে যে মোক কয় আৰু কৃষ্ণামণি দাস গৈছে বুলি তেতিয়া মোৰ ভাল লাগে ন মানে যি নাভাবক মুঠতে চিনিটো পাওঁ চিনি পায় আগতে সেইখিনি মানুহ কেনেকে চিনি পায় আৰু এটা কথা চৰি পাতিছা নেকি ঠিক আছে আৰু এটা কথা যিহেতু বুলি কৈছা একো নজনাকে আহিছা একো নকৰাকে আগতে ডাইৰেক্ট আহিছা প্ৰথম কাৰ কাক দেখিছিলা ইনষ্টাত আহিয়ে কাৰ পৰা অনুপ্ৰেৰণা পাই ইনষ্টা যে আহিব লাগে ইনষ্টাত কেনেকে গম পাইছিলা মই ইনষ্টাত মই অনুপ্ৰেৰণা বুলিবলৈ তেনেকুৱা নাই অ মানে এনে ভিডিঅ' বিলাক চাও ন চালে মানে ভাল লাগে ভিডিঅ' বিলাক তেতিয়া মোৰো কৰিব মন যায় প্ৰথমতে ফটোবিলাক মানে জইন লগাই লগাই গান লগাই দিব পাৰি ন তেনেকে লগাইছিলো তাৰপিছত ফাৰ্ষ্ট মই কলাক্ষেত্ৰত এটা খোজকাঢ়ি থকা ভিডিঅ' দিছিলো তেতিয়া মানে কি চৈধ্যশ ভিউজ আহিছিলে প্ৰথম আৰু তেতিয়া মোৰ খুব ভাল লাগিলে যে বা মোক চৈধ্যশ মানুহ চাইছে তাৰপিছত আৰু এটা ভিডিঅ' মানে এনে মই এনেকে ঘূৰি পেলাই বনাইছিলো সেইটোত আহিলে পঁচিশ সেইটোও ভাল লাগিলে বাপৰে মোৰ ইমান খিনি মানুহ মানে ছাপৰ্ট কৰিছে চাইছে সেয়া আৰু তেনেকে তেনেকে আগবাঢ়ি গলো